মাননীয় অধ্যক্ষ ডাঙৰীয়া নেতৃত্বত এটা সজাতি দলে আমি বাংলাদেশলৈ গৈ আছোঁ বিভিন্ন কাৰ্যসূচীৰে। তাত আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো লগ পোৱাৰ প্ৰগ্ৰাম ৰাখিছে, গতিকে আমি তাৰ পৰা বাকী কথাখিনি আপোনালোকক ক'ব পাৰিম। আমি তাত চাৰিদিনীয়া কাৰ্যসূচী আৰু মাননীয় অধ্যক্ষ ডাঙৰীয়া নেতৃত্বত এটা সজাতি দলে আমি বাংলাদেশলৈ গৈ আছোঁ বিভিন্ন কাৰ্যসূচীৰে। তাত আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো লগ পোৱাৰ প্ৰগ্ৰাম ৰাখিছে, গতিকে আমি তাৰ পৰা বাকী কথাখিনি আপোনালোকক ক'ব পাৰিম। আমি তাত চাৰিদিনীয়া কাৰ্যসূচী আৰু